মণিপুরৰ নগ্ৰজুলিত মেথুনৰ সদ্ৰাস এফালৰ পৰা আক্ৰমণ চলাইছে গাঁওখনত। ৰাজ্যত দিনক দিনে বৃদ্ধি পাইছে বনৰীয়া জন্তুৰ সন্ত্ৰাস। এইবাৰ মেথুনৰ উপদ্ৰৱত হাহাকাৰ পৰিস্থিতি। এই ঘটনা সংঘটিত হৈছে তামুলপুৰৰ নগ্ৰজুলিৰ কালচেনি গাঁৱত। কেইবাজনো লোকৰ বাসগৃহত আক্ৰমণ, আহত সাতজনৰো অধিক লোক, গুৰুতৰভাৱে আহত দুজনকৈ লোক, দুয়োজনকে জি এম চি এইচলৈ প্ৰেৰণ। এতিয়া মেথুনে নিশাৰ টোপনি কাঢ়ি নিছে গাঁওখনৰ। হাতে হাতে দা লাঠি লৈ ৰাজপথলৈ ওলাই আহিছে ভুক্তভোগী ৰাইজ। ইতিমধ্যেই কালচেনি গাঁৱৰ হমিব বায়ন আৰু গহপুৰ গাঁৱৰ নুৰুল হুছেইন নামৰ দুজনকৈ লোকক উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। ইয়াত গৰুটো আছে, আমাৰ এঘৰ মানুহৰ গোহালিতে সোমাই আছে। এতিয়া মানুহখিনি ইফালে সিফালে দৌৰা দৌৰি কৰি চোৱা চিতা কৰি আছে, কিন্তু তেওঁ খুব ভাগৰ লাগি ভয়ৰ আতংকত তাত বহি আছে, গৰুটো শুই আছে। কিন্তু তেওঁ ভাগৰ কমাৰ পিছত গৰুটো আকৌ তাৰ পৰা ওলাই অহাৰ পিছত মানুহক কেনেধৰণে ক'ত কি ধৰণে আক্ৰমণ কৰিব সেইটো এতিয়া আমি ক'ব পৰা নাই। এতিয়া ইয়াত পুলিচ আছে, ফৰেষ্টৰ মানুহ আছে, গোটেইখিনি মানুহ আছে, ৰাইজ আছে। কিন্তু এতিয়া কৈ আছে যে ফৰেষ্টৰ মানুহ অহালৈকে মানে হেৰি ধৰাৰ কাৰণত হেৰিৰ পৰা মানুহ মাতছে, মানসৰ পৰা মানুহ আহিব, গধূলি আহিব, এতিয়া এনেকৈ থাকি যাব এনেধৰণে কৈছে। এতিয়া আমি তাত তাৰমানে এতিয়া আমি সংকটজনক ভাৱত আছোঁ। এতিয়া ঘৰৰ মানুহখিনি যাৰ ঘৰৰ গোহালিত সোমাই আছে, এই ঘৰৰ মানুহখিনি ওলাই আহিব পৰা নাই, ভয়তে ভিতৰতে আছে। উল্লেখযোগ্য যে বন বিভাগৰ লোক পলমকৈ উপস্থিত হোৱাত ক্ষুব্ধ ৰাইজে বন বিভাগৰ গাড়ী ঘেৰাও কৰি আক্ৰমণ চলায়। কিন্তু গুৰুত্বপূৰ্ণ কথাটো এইটো যে সন্ত্ৰাস সৃষ্টি কৰা মেথুনক আৰক্ষী আৰু বন বিভাগৰ লোকেও এই পৰ্যন্ত নিয়ন্ত্ৰণ কৰিব পৰা নাই। প্ৰাণৰ শংকাত গছ আৰু ঘৰৰ ওপৰত উঠিয়েই প্ৰাণ ৰক্ষা কৰিব লগা হৈছে এইসকল গাঁওবাসীয়ে। তামোলপুৰৰ পৰা প্ৰদীপ দাসৰ ৰিপৰ্ট, ঈশান নিউজ।